নমস্কাৰ বন্ধুবান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। ডাইৰেক্টৰেট অফ হেল্থ ছাৰ্ভিচ তথা ডাইৰেক্টৰেট অফ হেল্থ ছাৰ্ভিচ ফেমিলী ৱেলফেয়াৰ এক্সামৰ নটিছ ইতিমধ্যে আহি গৈছে আৰু ইয়াতে দুয়োটা ছাইটৰ পৰা দুখনকৈ নটিছ আহিছে আৰু দুয়োটা পদৰে ইয়াতে পৰীক্ষা 3 তাৰিখে অনুষ্ঠিত হ'ব। তো কি কি পদ আছিলে সেইখিনি মই অলৰেডি আপোনালোকক কৈছোঁ, তথাপি মই আপোনালোকক দুয়োখন নটিছ দেখুৱাই দিম আৰু লগতে এই পৰীক্ষাৰ অফিচিয়েল ছিলেবাছত কি আছিলে সেইখিনিও দেখুৱাই দিম। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো আপোনালোকে DHSৰ বাবে যদি ইবুক কিনিব বিচাৰে লগে লগে আপোনালোকে পঢ়িব পাৰিব। PDF ইবুক হয় মাথো 95 টকা। ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা এইখন আপোনালোকে সোনকালে অনলাইন অৰ্ডাৰ কৰি ডাউনলোড কৰি ল'ব। তো দুটা ভেকেঞ্চি যিহেতু আছিলে DHS তথা DHSFW, তো DHSত প্ৰায় 157টা গ্ৰেড 3 নন টেকনিকেলৰ পোষ্ট আহিছিলে আৰু ইয়াতে যদি চাওঁ আমি DHSFWত 594টা পোষ্ট আহিছিলে। তো 24 ছেপ্টেম্বৰ 2020 আছিলে DHSৰ এপ্লাইৰ লাষ্ট ডেট আৰু ঠিক তেনেকৈ DHSFWৰ লাষ্ট ডেটো তেনেকুৱাই আছিলে। তো এই সকলোবিলাক যদি আমি চাওঁ, প্ৰথমতে ইয়াতে দুখন ছিলেবাছ আছে। অলৰেডি DHSৰখন আমি চাইছোঁ, DHSFWৰখন মই আপোনালোকক দেখুৱাই আছোঁ। তো এইখন হৈছে সেইখন নটিছ আৰু ইয়াতে চাওক কিছুমান পদৰ যিখন DHSত নাছিলে সেইখিনি ইয়াতে আছে। ফিল্ড এণ্ড ইভলিউশ্যন ৱৰ্কাৰ, ফিল্ড ৱৰ্কাৰ তথা ছ'চিয়েল ৱৰ্কাৰ, কম্পিউটাৰ জুনিয়ৰ এছিষ্টেণ্ট এণ্ড ষ্টেনোটাইপিষ্ট আৰু বাকীখিনি পদৰ বিষয়ে উল্লেখ আছে DHSৰ সেই এডভাৰ্টাইজমেণ্টটোত। আৰু এইটো হৈছে DHS অৰ্থাৎ ডাইৰেক্টৰেট অফ হেল্থ ছাৰ্ভিচ অসমৰ পৰা অহা এইটো এডভাৰ্টাইজমেণ্ট। তো ইয়াতে কিছুমান পোষ্টৰ বিষয়ে উল্লেখ আছে, যেনে ড্ৰেছাৰ, ষ্ট'ৰ কিপাৰ, হেল্থ এডুকেটৰ, জুনিয়ৰ এছিষ্টেণ্ট LDA, ষ্টেটিষ্টিকেল ক্লাৰ্ক, এইবিলাক পদৰ। তো আপোনালোকে নিশ্চয় এতিয়া খোকোজাটো মৰিছে, বহুতে প্ৰশ্ন কৰিছিল যে বাকীখিনি পোষ্ট কি হ'ল। তো ইয়াতে DHSৰ 157টা গ্ৰেড 3 নন টেকনিকেল পোষ্টৰ অনলাইন এপ্লাই হৈছিলে আৰু ইয়াতে হেল্থ এডুকেটৰ 56টা, একাউণ্টেণ্ট ফাইনেন্সৰ 13টা, ষ্টেটিষ্টিকেল এছিষ্টেণ্টৰ 6টা আছিলে, তাৰপাছত একাউণ্ট এছিষ্টেণ্ট কম কেচিয়াৰৰ 7টা, জুনিয়ৰ এছিষ্টেণ্ট LDAৰ 60টা, ষ্টেটিষ্টিকেল ক্লাৰ্কৰ 6টা, ষ্ট'ৰ কিপাৰৰ 9টা। আৰু এইবিলাক পদৰ কাৰণে এপ্লাইটো যিখিনি বন্ধু বান্ধৱীয়ে কৰিছে এতিয়া নিশ্চয় বুজি পাব তেওঁ এপ্লাই কৰিছিলে নাই, কাৰণ যিহেতু যোৱা বছৰ যথেষ্টখিনি ভেকেঞ্চি আহিছিলে হেল্থ ছাৰ্ভিচৰ ফালৰ পৰাই হওক বিভিন্ন ফালৰ পৰা। আৰু ইয়াতে OMR বেছ 100 নম্বৰ এটা পৰীক্ষা হ'ব বুলি উল্লেখ কৰিছে, য'ত 75 নম্বৰ ইংলিছ গ্ৰামাৰৰ থাকিব আৰু মাথো 25 নম্বৰ জেনেৰেল নলেজৰ ওপৰত থাকিব বুলি কোৱা হৈছে। আৰু দেখা গৈছে অফিচিয়েল ছিলেবাছ বৰ্তমান সময়ত যথেষ্টখিনি প্ৰশ্নকাকতবিলাকত দেখিব পোৱা যায় আৰু ইয়াতে নিশ্চয় 100% দেখিব পোৱা যাব। ইয়াতে মেথছৰ বিষয়ে উল্লেখ কৰা নাই কিন্তু এডমিট অহাৰ লগে লগে যদি তেওঁলোকে কিবা কয় তেনেহ'লে আমি ভাবিম হয়তো থাকিব, আৰু যদি একো উল্লেখ নকৰে তেনেহ'লে ইংলিছ আৰু জিকে মাথো আহিব বুলি আমি ভাবি ল'ব লাগিব। DHSFWৰ যিকেইটা পোষ্ট আছিলে সেইকেইটাত এনেকুৱা ধৰণৰ একো উল্লেখ নাই, অৰ্থাৎ ছিলেবাছৰ কোনো উল্লেখ নাছিলে। তো সেইকেইটা পোষ্টৰ কি হয় সেইটো দেখা যাব সময়ত। তো যিখন ইবুকৰ কথা মই আপোনালোকক ক'লোঁ, PDF বুকখন আপোনালোকে যদি কিনে ইয়াতে প্ৰায় 2000 ইংলিছ লেংগুৱেজ তথা গ্ৰামাৰৰ প্ৰশ্ন উত্তৰ পাব, চিনোনিমছ, এণ্টনিমছ, ওৱান ৱৰ্ড ছাবষ্টিটিউশ্যন, ভইচ, নেৰেশ্যন, সকলোবিলাক টপিক আছে ইয়াতে। টপিক হিচাপে নহয়, প্ৰশ্ন উত্তৰ হিচাপে যাতে আপোনালোকৰ সুবিধা হয়। তো এইখন সোনকালে কিনি ল'ব, মাথো 95 টকাতে আপোনালোকে এইখন লাভ কৰিব, য'ত প্ৰায় 7000 প্ৰশ্ন উত্তৰ পাব। আছাম জিকে আৰু অন্যান্য বিভিন্ন ধৰণৰ জিকে, তাৰোপৰি পূৰ্বৰ প্ৰশ্ন উত্তৰ, 2020 কাৰেণ্ট এফেয়াৰ প্ৰশ্ন উত্তৰ, এই সকলোবিলাক ইয়াতে লাভ কৰিব। আৰু যেতিয়াই এডমিট আহে আপোনালোকে আমাৰ এই ৱেবছাইটৰ পৰা আছাম জবছ নিউজ .in-ৰ পৰা ইয়াৰে ডাউনলোড লিংক মই দি দিম, এভেইলেবল হোৱা নাই ইয়াতে এভেইলেবল বুলি দি দিম, আপোনালোকে ইয়াৰ পৰা ডাউনলোড কৰিব পাৰিব। যদি এপ্লিকেশ্যন নাম্বাৰ পাহৰিছে বা তেনেকুৱা কিবা পাহৰিছে, যদি কিবা তেনেকুৱা ধৰণৰ ব্যৱস্থা তেওঁলোকে কৰি দিয়ে তাৰে ওপৰত ভিডিঅ' বনাই মই আপোনালোকক দেখুৱাই দিম। তো ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, ধন্যবাদ।